Hello everyone, welcome or welcome back to my YouTube channel. Ajir video tu thumbnail tu dekhi gome paise je iman beshi special hoy karon apnalokor number moi je mur video lob. He kare video tu ekdom skip nokoribo karon skip korile apnalok hoyto naam tu miss hoyo jabo pare. Comment box phori goise mur apnalok koi ase naam lobo lage aro eta 1 minutor short video tu moi kiman naam lom koksun motamoti 200 tatkeo beshi naam ase sage. Imman keta naam ajima kobo lagibo he kare habilu je duniya ke eta ready jodi hoilo apnalokor karone video tu banai diu aro ekdom skip nokorana he holoke sai thakok aru jodi eta lage video tu like koran tenale please like kori dio karon laster pale goi goi apnalke sai meli gusiye jay video tu like koriba pauri jay aru logote eta comment koi dibo so guys vlog banabole lagibo tripod tripod tu eya ready kori rakhisu moi ta buji pona mo kun khini jagat bohi phale video tu banao ekhinite banao niki ekhinite banao diok no like tu halka ei ase aru guys moi eta Q&A video banam tate apnalkor answer bu dim apnalke mo community postot goi phale mo question bu khudiba pare na hole ei video tu tolotu comment bila kori diok apnalke jodi kiba janibo bisari mur bikhoy mu khudok moi kom Q&A video tu ketia dim etia koi nidu baru ke mane bohut hon kale aibo he Q&A video tu karon question kina alapan collection hobo lagibo na tetia he dibo parim bohut question kori ase aru Instagram jodi mo ketia lake follow kane please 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 follow koribo logote mur Facebook page tu follow koi dibo to moi eta ekhini setup korilo तो गाइस बही गइसु म कॅमेरा সম্মুখত এতিয়া মানে বুঝি পনা আর বসলি কিনে কেনে কি লও একদমই বুঝি পনাই স্টার্ট করি মিটা লাগে আর স্ক্রিন রেকর্ডিং তো অন কই দিউ নেকি কারণ কোন কিটা কোয়েশ্চন চাও আপোনালোকে গম পাবো এতিয়া উলাই লছু এবারে স্ক্রিন রেকর্ডিং স্টার্ট করো स्क्रीन रेकॉर्डिंग तो स्टार्ट कर ले देखा पाबो आपन लगे साइडत क्वेश्चन बोर एकदम फर्स्ट एटा म वीडियो दिसिलु हा केतिया दिसिलु रब देखाय आसु म साबो लाइबो मनत नाय एतिया बारो माने एजुनी प्रथमते भंती म कमेन्टत माने नाम तो लबो दिले ताय तार पछत म नाम ललो তাহলে হে ভিডিওটো ইমান বেছি কমেন্ট আইছে সববে কই আছে নাম লব লাগে এখানে এটা লব লাগিব নাম কোনটো ভিডিও আছে মই বিচাৰি আছো মানে মই এটা বিচাৰি আছো এই নাম নাম লোৱা ভিডিওটো মানে স্টার্টিং কৰ পৰা হল মই হেই মানে ভিডিওটো বিচাৰি আছো আৰু এতিয়া কিন্তু মই এখিনি মনত আছে যে এজনী ভণ্টিয়ে নাম লব লৈছিল আৰু হেই ভিডিওটো মই তেনেকে কৈ ফেলে তাই নামটো লৈ আপলোড কৰিলো তাৰ পিছত সবে মোক নাম লব লৈ দিয়া হল কিন্তু এতিয়া অরিজিনটো বিচাৰি আছো ৰব পঠাইছিল আৰু খাদ্য বুলি কিনিব কোৱাই নাছিল লগতে গুৰ মিঠাইও দিছিল এই Life of a law student. শ্যামন্তিকা ফার্স্ট মুখ কমেন্ট কইব দিছিল আর যদি তুমি চাই আছা তেনালে এটা এই ভিডিওতে তো কমেন্ট আর লাইক এটা কই দিবা লগতে যদি লগতে যদি ইনস্টাগ্রামত মুখ ফলো করা নাই তেনালে ফলো কই লবা আর এটা কথা আজি মই জারে নাম লম মানে জুনকিনি ভিউয়ার্সৰ নাম লম প্লিজ সকলে যেটা কমেন্ট করে দেই মই বহুত কষ্ট করি এক্সামৰ মাজতো এনেকে বহি মেলি বলে ভিডিও সিটো বনাই আছো তো প্লিজ কমেন্ট এটা কৰি দিবা এইয়া উলাই ললু কমেন্ট বক্স থেই আছে ওকে নামবোৰ কৈ যাইছো প্ৰথমতে এই যোনটো স্টার্টিংৰ ভিডিও হেতুৰ পৰা স্টার্ট কৰি দিছো মই তাৰ পিছত আৰু যিমান ভিডিও দিছো সবতে এইটোৱে কমেন্ট আহি আছে নাম লব লাগে প্রথম ভিডিওতো তেৰে প্রিয়া রয় থ্যাংক ইউ সো মাচ নাম তো লব দিছা লগতে ইমান ভিডিও বুলি রেগুলারলি চাই থাকা তাৰ থ্যাংক ইউ সো মাচ তাৰ পিছত আৰু কোনোবাই কমেন্ট কৰি দিছে যে কৃষ্ণা শইকিয়া তাই কমেন্ট কৰিছে যে সবে কব দিলে বুলি কৈছে আৰু মানে নামবোৰ মই যে এজনৰ কলো সেইকাৰণে সবে নামবোৰ কব দিছে মই বেয়া পোৱা নাই বাৰু নাম কবলৈ দিয়াৰ কাৰণে মই ভালেই পাইছোঁ শ্যামন্তিকা নামটো ললোৱেই তাৰপিছত আহি গ'ল গণেশ কুমাৰ নাথ কিন্তু একাউণ্টটো কিবা নবিতা বুলিহে আছে এখেতেও কমেণ্ট কৰি থাকে বাৰু মোক গণেশ কুমাৰ নাথ থেংক ইউ চ' মাচ তাৰপিছত একদম চাৰিদিন আগতেই দিছে প্ৰীতি ৰেখা হাই প্ৰীতি ৰেখা আৰু এজনী ভণ্টিয়ে লিখিছে হা পাহি ভাগৱতী হাই বা কি খবৰ ভালনে পঢ়ি আছো ওকে তোমাৰ নাম লৈ ল'লোঁ পাহি ভাগৱতী নাম লৈ ল'লোঁ তোমাৰ আৰু ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেণ্ট ভালদৰে পঢ়িবা ন বিচিত্ৰ শইকীয়া
আৰু মোৰ ৰেগুলাৰ ভিউৱাৰ মই প্ৰায় কমেন্ট পাই থাকো দাদা বসাগে মোৰ তো থ্যাংক ইউ সো মাচ আৰু আপোনাৰ নামটো লৈ ৰলো মই মানে কৃষ্ণ শইকীয়া ময়ো লব কৰিম বা হ্যাঁ আজি মানে মোৰ নামৰ লগতে কমেন্টো পৰা দিছে লাগিছে কিন্তু কমেন্ট মই এনেও পঢ়োৱেই আজি স্পেশালি নামটো ল'ম যিহেতু ভালকে কমেন্ট লিখিলে পঢ়িম ভালকে লিখে বহুতে কিন্তু আৰু মোৰ নামটো লবা বা সুমি হাই সুমি সুমি বেগম আৰু ইফালে আছে গোবিন্দ বৰ্মন গোবিন্দ বৰ্মন কিন্তু গোবিন্দ বৰ্মনৰ একাউণ্টৰ পৰা অংকিতা নামৰ হে ছোৱালী মেচ অঁ নামটো ল'ব দিছে হাই অংকিতা সুমনি প্ৰতিভাৰ নাম লৈছিলোঁ আগতেও শ্বৰ্টছ ভিডিঅ'ত হ'লেও লৈ দিছোঁ আৰু আছে লিপি ডেকা ফুকন ফ্ৰম গোলাঘাট আছাম হেল্ল' এনেকুৱা লাগিছে যে মই লাইভ আহিছোঁ কেতিয়াবা লাইভ আহিব লাগিব আৰু মিনাক্ষী ডেকাই কমেণ্ট কৰি থাকে থেংক ইউ ছ' মাছ ছিষ্টাৰ লাভ ইউ আৰু ৰেণু দেৱী মোৰ নাম ৰেণু দেৱী হয় একাউণ্টটো আৰু নামটো ৰুমি ত' মানুহৰ একাউণ্টৰ নাম বেলেগ থাকে ৰিয়েল নাম বেলেগ থাকে মোৰ এইটো ইমেইল একাউণ্টত মানে মোৰ নামটো চেমেই হয় এইটো নিচিনা কিন্তু বহুতৰে বেলেগ বেলেগো থাকে মনালিছা চাংমাই আৰু আছে তৃষ্ণা দাস তাইও মোৰ ৰেগুলাৰ ভিউৱাৰ ছ' দীপজ্যোতি দাস আমাৰ জিঅ'ত পঢ়ি আছে বুলি কৈছে তেওঁ আছে কুইন লাকী দত্ত বুলি আছে একাউণ্টটো কিন্তু ৰিয়েল নামটো বেলেগ আছে ৰিয়েল নামটো হৈছে অনামিকা অনামিকা নাম ল'ব দিছে তাই তাৰপিছত গৰিমা নেওক মই নাম লৈছোঁ আগতেও সুহানা তৰালি হাই তৰালি বেণুধৰ কলিতা ধ্ৰুৱ বৈশ্য নাম লৈছোঁ নেকি নাজানো মোৰ মনত নালাগে কেইটামানৰ নাম লৈছোঁ কিন্তু মই নাম লোৱা নিচিনাই লাগিছে লোৱা নাই চাগে হ'লেও আজিলৈ দিলোঁ ঋতুমণি পাটল কাজিৰঙাৰ পৰা আৰু এইফালে তাপশ্ৰী দাস হেল্ল' তাপশ্ৰী জুবলি হাই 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 জুবলি নিৰূপমা নিৰূপমা ডেইলি দিয়ে নিৰূপমা দেও হয় ডেইলি কমেণ্ট কৰে প্ৰায় আৰু মানে প্ৰায় কমেণ্ট কৰে ডেইলি দিওঁ আৰু লভিতা কলিতা নামটো লৈছিলোঁ মই জিনা বৰুৱা সুমি চুলতানা গৌতম চহৰীয়া অলপমান ফাষ্টকৈ ক'লোঁ এতিয়া কাৰণ আৰু বহুত ভিডিঅ' আছে এটা ভিডিঅ'তে ৰাতি ভিডিঅ' নহ'ব নাম্বাৰ আহি যাব মানে আপোনালোকে গৈ পাব সেইকাৰণে তাৰপিছত আছে সুমি চুলতানা গৌতম চহৰীয়া জাচমিন জাচমিন আহমেদে দেখোন জাচমিন দাদা আহমেদে আকৌ বেলেগ নামো ল'ব লাগে আৰমান ইকবাল আৰমান ইকবাল তাৰপিছত দীক্ষা ৰাণী আশা বুলি নামটো ল'ব দিছে তাই আশা অ'কে অভিজিত হাই অভিজিত নিহাৰিকা ৰিচা কলিতা প্ৰিয়া ৰয় গীতুমণি দেৱী বাচ এটা ভিডিঅ' হৈ গ'ল একদম প্ৰথম ভিডিঅ'টোত এইকেইটা কমেণ্ট কৰিব দিছে তাৰ নেক্সট ভিডিঅ'ত ইমান কমেণ্ট আছে বাপ ৰে বাপ মই শেষেই কৰিব নোৱাৰিম চাগে পঢ়িম কিমান পাৰোঁ এতিয়া মই আহি গৈছোঁ নেক্সট ভিডিঅ'টোলৈ এতিয়া নেক্সট ভিডিঅ'টোৰ কমেণ্টখিনি পঢ়িম কমেণ্টৰ ৰিপ্লাই নহয় নাম ল'ব লাগিব মই মানে আজি মানে কি হৈছে অলপ আগতে পষ্ট এটা দিলোঁ কমিউনিটি পষ্ট যে মোক কেনেকৈ কুৱেশ্যন সোধাটো লাগিব এইটো মোৰ মাথাতে সেইটো চলি আছে যে মোক কিউ এন এ ভিডিঅ' এটা আহিব কিউ এন এ ভিডিঅ' আহিব মই এতিয়া কমেণ্ট পঢ়াৰ কথা কৈ আছোঁ মই আৰু কিবা কিবি কি কৈ আছোঁ বা দিয়ক নাম লৈ আছোঁ মই এতিয়া হা চাই থাকক একদম একদম স্কিপ নকৰিব কিন্তু বেয়া পাম স্কিপ কৰিলে আপোনালোকৰ নাম মিছ হৈ যাব আৰু আপোনালোকে ইমান ৰিকুৱেষ্ট কৰি আছে একদম ৰিকুৱেষ্ট কৰি আছে যেতিয়া চাব লাগিব জিন্তি শৰ্মা দীপাংকৰ
Dipankar Lalita dise nam pahi boli nam to lobo dise aru bele Shainika Suhana Pashwati Nath Miss Dhinge Rashmi hoy jay to Miss Dhinge apni ase account to tapasura se Khushbu Dipandita Meenakshi Das Vijay Lakhi Rajkumari aru karobar jodi namor pronounce korata jodi bhul hoyse please bear sai na pabo de moi jaldi jaldi kori asu na hei kane alo hoi jabo pare Simpi Sharma aru Yasmita Das Banasmita Haswati aru Kamal Kolita account number aise Upasana Bosya Doli Setia Parishmita Manisha Borgohai, aku Basuti, Pak Basuti nama tuh iman common, muru nama Basuti, aku agaknya iman orang mana uncommon asli itu iman nama pada aku mau ya mah hostel itu ayo nama Basuti second Basuti, hari bleh, Suman Bayan, Amlan Jyoti, Nishita Kolita, Dimpi Shekia, Gitali Hazuika. Asha, Ananya nama tuh komen pas cuma, buat Ananya nama tuh buat komen aja. Jessica, Ananya, Junmoni Setia, Nisa, aku harus di kalita, Sanjay Das, Spondor nama tuh gak lagi sih, Punima. Kakuti Ishpita Parinita Deva Sweetie Das Navasri Abhinanda Sri Bhuna Bapare de pronounce karo te please bear up about Sumana Besi Tan Nam Mane Adarshini Kalita Shainika Deka Vanita Das, Bhumika Das, Sangeeta Deogoria, Dimpi, Lubana, mu nama tuh Lubana ya, tapi mau Lubana pun gak bisa, kuri baru. Bukti mana nama lirikan aja, kisuman mana, kata account itu Z nama sih itu lupa di sini, mau ada uti lo beli sorry. Mau nama tuh lupa nih, itu punya kami itu Pobitra Kalita. Apalagi si Suhana, aku kata Kritishma. Smriti, Garima, Aimoni Das, Abhilekha, Srishti, Anisha. Srishti, Mayuri Borua, Sanjay Bosya, Puja, Junale Gogoi, Manika, Sumki Haloi, Nishita Rakuria, Himakshi Bora. To himan kini asil. Thank you so much. Iman kini moram support kora karne hodai ene tore moram support kori jabo aru bare bare koi asu Q&A video kiba jodi hudi bolaga ase question ei video tor talato comment koribo pare eko nai community poster nidileo hobo Instagram tor message koribo pare jote mon jai koribo pare mote te hudibo pare moi super reply dibo try kori please mok Instagram follow koi dibo please logote aru mor Facebook page tor follow koi dibo link tu apunalage mor comment box tor gale prothomote mo pin koi thidisilu mor comment tor sabon hoy tare talot olopman gale hei komentar teh asa link aja bawa follow korban mau kata message kori bawa aru message buru mau coba boleh poro jaman paru kori bawa try koro aru message buru mau reply koro aru post buru aja komen kori bawa tuh hal lagi baru aja asli lo iman nih bye bye love you all.